আপোনালোকৰো জব কাৰ্ড নাই নেকি জব কাৰ্ডখন যিহেতু চৰকাৰী ঘৰ আবেদন কৰা বা কিছুমান ক্ষেত্ৰত জব কাৰ্ডখন খুবেই জৰুৰী হয় গতিকে আপোনালোকে সেই জব কাৰ্ডখন যদি আপোনাৰ নাই কেনেকৈ বনাব পাৰিব এই ভিডিঅ'টোত মই সেই কথাখিনি ক'ম আৰু যদি ভিডিঅ'টো ভাল লাগে শ্বেয়াৰ কৰি দিব আৰু এনেকুৱা ধৰণৰ ভিডিঅ' পাবলৈ মোৰ চেনেলটো ফ'ল' কৰি ৰাখিব এতিয়া আপোনালোকক দেখুৱাইছোঁ আপোনালোকে জব কাৰ্ডখন কেনেকৈ বনাব পাৰিব ভিডিঅ'টো সম্পূৰ্ণকৈ চাই থাকক ভিডিঅ'টো ভাল লাগিলে শ্বেয়াৰ কৰি দিব থেংক ইউ তো আপোনালোকে প্ৰথমে গুগলত যাব গুগলত গৈ কিনে চাৰ্চ কৰিব জব কাৰ্ড বুলি ঠিক আছে জব কাৰ্ড বুলি চাৰ্চ কৰিব জব কাৰ্ড বুলি চাৰ্চ কৰাৰ লগে লগে এনেকুৱা এটা পেজ আহিব পেজ অহাৰ লগে লগে হাউ টু এপ্লাই ফৰ জব কাৰ্ড আণ্ডাৰ মানৰেগা ঠিক আছে ইয়াতে আপোনালোকে এইখন পি ডি এফ দেখা পাইছেনে এই পি ডি এফ ফৰ্মখন আপোনালোকে ডাউনলোড কৰি ল'ব লাগিব ডাউনলোড কৰি আপোনালোকে প্ৰিণ্ট আউট কৰিব ইয়াতে ওপৰত একো লিখিব নালাগে ইয়াতে আপোনালোকে নামটো লিখিব আপোনালোকৰ যাৰ নামত এপ্লাই কৰিব বয়সটো লিখিব এজটো দিব আৰু ইয়াতে ফটো এখন দিব ঠিক আছে তাৰপিছত ইয়াতে গাঁৱৰ নাম দিব নেক্সট আপোনালোকে দিব নেম অফ গ্ৰাম পঞ্চায়ত আপোনালোকে ইয়াতে যিখন আপোনালোকৰ পঞ্চায়ত গাঁও পঞ্চায়তৰ নাম আছে গাঁও পঞ্চায়তটো ইয়াতে ধুনীয়াকৈ লিখি দিব তাৰপিছত নেম অফ ব্লক আপোনালোকৰ ব্লকৰ নামটো ইয়াতে লিখি দিব তাৰপিছত দিব এছ চি এছ টি এল এ ৱাই এল আৰ বেনিফিচিয়াৰী যদি আপোনালোকে এছ চি এছ টি হয় তেনেহ'লে ইয়াতে এইটো দিব যদি হয় যদি নহয় দিব নালাগে ঠিক আছে তাৰপিছত ইয়াতে দেখা পাইছেনে স্পাইচিমেন চিগনেচাৰ থাৰ্ম ইমপ্ৰেচন অফ এডাল্ট মেম্বাৰছ উইলিং টু ৱৰ্ক মানে যোনে এই মানে জবকাৰ্ডখন এপ্লাই কৰিব সিহঁতে এটা ইয়াতে চিগনেচাৰ দিব লাগিব এক নহয় চহী দিব এক নহয় থাম ফু দিব পাৰে আপোনালোকে উই ক্লেৰিফাই ডেট পাৰ্টিকুলাৰ গিভেন হেভ আৰ কাৰেক্ট এইটো হ'ল আপুনি মানে ক্লেৰিফাই কৰিলে যে এই যিখিনি আপোনালোকে কথাখিনি ক'লে সেইখিনি মানে সত্য হয় মানে কাৰেক্ট সত্য হয় গতিকে ইয়াতে আপোনালোকে চিগনেচাৰ এটা কৰি ফৰ্মখন ছাবমিট কৰিব ফৰ্মখন আপোনালোকে ক'ত ছাবমিট কৰিব লাগিব ফৰ্মখন আপোনালোকে যাব লাগিব পঞ্চায়ত অফিচত পঞ্চায়ত অফিচত গৈ কিনে আপোনালোকে ছাবমিট কৰিব ছাবমিট কৰাৰ পিছত আপোনালোকৰ মিনিমাম পোন্ধৰ দিনৰ ভিতৰত জব কাৰ্ডখন এলাও হ'ব যিহেতু পঞ্চায়তত আপোনালোকে জমা কৰিছে গতিকে পঞ্চায়তে আপোনালোকক খবৰ কৰিব বা আপোনালোকে পঞ্চায়তত খবৰ ল'ব যে মই জব কাৰ্ডখনৰ কাৰণে আবেদন কৰিছিলোঁ মোৰ জব কাৰ্ডখন হৈছে নাই তেনেকুৱা ক্ষেত্ৰত আপোনালোকৰ জব কাৰ্ডখন আপোনালোকে ইজিলি বনাব পাৰিব গতিকে